Thank you. মিতাপত গৈ পাওঁতে আমাৰ অকণমান দেৰি হৈ গ'ল বিতুপনৰ কাম এটাৰ কাৰণে আমি ফচিবলগীয়া হ'ল তাৰপিছত আমি গৈ পালোঁ আৰু গৈ পাই ধুনীয়াকৈ ৱেলকাম কৰিলে ৰঞ্জুৱে মিটাপত আহি পায়ে সকলোবোৰ আমাৰ মিচিং সম্প্ৰদায়ৰ যিমানসকল ইউটিউবাৰ আছে আৰু সেইসকলৰ লগত ইণ্টাৰেক্ট কৰিলোঁ আৰু সকলোকে লগ পাই কথা পাতি বহুত ভাল লাগিলে আৰু বহুতকে মই বহুত বছৰৰ মূৰত লগ পাই আছোঁ আৰু মাজৰ কেইটামান মিটাপত যে মই অহা নাছিলোঁ আৰু বাকী মোৰ ফেলো ইউটিউবাৰসকলকো বহুত দিনৰ মূৰত লগ পাই বহুত ভাল লাগিলে আৰু গোগামুখৰ অবনৰী অঞ্চলৰ সকলোবোৰ মানুহ ইউটিউবাৰ মিটটোত অংশগ্ৰহণ কৰিবলৈ ওলাই আহিছে আৰু ইমান ভাল লাগিছে ইমানখিনি মানুহ আহিব বুলি ভবা নাছিলো আৰু আহি পোৱাৰ পিছত আমাৰ সকলোকে আদৰণি জনালে পুনমে আহি পোৱা নাছিলে তাই ৰাইড কৰি আহি আছিলে আৰু আমাৰ উঠি অহা নৱপ্ৰজন্মসকল যিসকল নতুন নতুন ইউটিউবাৰ আছে সেইসকলে ইউটিউবাৰসকলক কিবা কুৱেশ্যন সুধিব বুলি এনেকুৱা এটা ছেশ্যন ৰাখিছিলে আৰু প্ৰথমতে ষ্টাৰ্ট কৰিছে এইফালে ডিম্পুৰ পৰা আৰু এইফালে ৰাইডাৰ পুনমো আহি পালেহি তাইকো আদৰণি জনাই ল'লে আমি দুজনী একচুৱেলি বহুত বছৰৰ আগৰ পৰাই চিনি পাওঁ ইজনী সিজনী কিন্তু কেতিয়াও আমি লগ পোৱা নাছিলোঁ আমি দুইজনী ইউটিউবাৰ নাছিলোঁ তেতিয়াৰ পৰাই চাগে আমি চিনি পাওঁ তাৰপিছত আমাৰ আকৌ কুৱেশ্যন আনচাৰ ৰাউণ্ড ষ্টাৰ্ট হৈ গ'ল তাৰপিছত এনেকৈ এঘণ্টাতকৈ বেছি কুৱেশ্যন আনচাৰ ৰাউণ্ড বহুত হ'ল আৰু গোটেইকেইজনকে বেলেগ বেলেগ বিভিন্ন ধৰণৰ নিজৰ ফিল্ডৰ কুৱেশ্যন সুধিলে সকলোৱে নিজৰ নিজৰ ভাগে আনচাৰ দিলে সিফালে ডিম্পু এফালে মই এফালে পুনমে আৰু সকলোৰে লগত ইণ্টাৰেক্ট কৰি ভাল লাগিলে আৰু নিজৰ কিছুমান মনৰ কথা যিবোৰ আপোনালোকৰ লগত ইউটিউবাৰসকলৰ লগত কথা পাতি ভাল লাগিলে আৰু এইফালে বিতুপনে বেক চাইডত বহি আছে সি নে ষ্টেজত নাহে পিছত মাতি পিনে আহি পিছফালে বহুৱাই থৈছোঁ প্ৰথমতে প্ৰথমতে মেইন প্ৰথমতে মেইন
আমি আৰু এফালে হৈছে আমাৰ মিছিং সম্প্ৰদায়ৰ গুমৰাগ আৰু এই গুমৰাগ নৃত্যটোৰ ভিতৰতে মিছিংসকলৰ খেতি কৰাবোৰ সকলোবোৰ প্ৰদৰ্শন কৰা হয় আৰু ঢেঁকীত ধান খুন্দাৰ পৰা ষ্টাৰ্ট কৰি ধান কটালৈকে ধান ৰোৱালৈ সকলোবিলাক নাচৰ যোগেদি কৰা হয় সেইকাৰণে এই গুমৰাগ নৃত্যটোক আমাৰ মিছিংসকলৰ মুখ্য নৃত্য হিচাপেও কোৱা হয় একেবাৰে লাষ্টত নাচনীকেইজনীৰ লগত সকলোৱে মিলি গ্ৰুপ ফটো এখন মাৰিলোঁ আৰু ষ্টেজটোত নোজোৰাই হৈ গৈছিলে যেন তেনে বহি মেলি মাৰিলোঁ আৰু ইমান ক্ৰাউড আছিলে সকলোৱে ইমানখিনি মৰম দিয়াৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ নাই নাযাওঁ এতিয়া আৰু ৰঞ্জুৱে বোলে খানা এৰেঞ্জ কৰিছে মিছিং ফুড এতিয়া আমাৰ মৰম ঘৰতে লীনা মাতক ভাত খুৱাম চাওঁ আৰু আমাৰ আহিব অকণমান দেৰি হৈছিল বুলি কৈছিলোঁ যে আৰু সেইকাৰণে আমি আহি পাই ডাইৰেক্ট প্ৰগ্ৰামটো কৰি ললোঁ তাৰপিছতহে আমি খাবলৈ আহিছোঁ আৰু আমাৰ কাৰণে ধুনীয়াকৈ খানা এৰেঞ্জ কৰি ৰাখিছে ৰাইডাৰ গাৰ্লৰ চশমাযোৰ ট্ৰাই কৰি চাইছোঁ মই ৰাইড কেতিয়াও কৰি পোৱা নাই এনেই বাইকত উঠাটো বেলেগ হয় ৰাইডাৰটো বেলেগ হয় কেটাপটোৰ লগত ৰাইডাৰৰ চশমা পিন্ধিছে এফালে আৰু এজনী ৰাইডাৰ আৰু চশমাযোৰ মানে কি হয় মই ৰাইডাৰলৈ কি হ'ব একদম পুৰা নাকা অকল কেন চগুন কেন হা চগুনকে বোৱাৰী চাওঁ কেনেকুৱা লাগিছে পিটাঙৰিং পৰবং পৰবং মেইন কেনেকুৱা আমি একদম বোকাটোৰ মানুহ পুৰাঙত পিনেদি ঘূৰি আহিছোঁ আৰু আলিগাঙৰ পিছত চাগে এতিয়াহে পুৰাং খাইছোঁ নেকি ফুটিতে ভাত খাব পাহৰি গৈছোঁ বাবা ইমান ধুনীয়া হৈছে বাকী মানুহে কি ভাল পাইছে নাপাইছে কিন্তু ডিম্পুদা লীনাবা আৰু পুনমক ওচৰতে পাই মেলি একেলগে ষ্টেজত পাই মেলি খুব ফূৰ্তি আৰু ভালো লাগিছে সঁচাকৈ ভালো হৈছে বাৰু আমিতো ফাৰ্ষ্ট তোমাকে চাই থাকো ন আগতে ইমান পপুলাৰ একদম আমাৰ মিছিঙৰ ৰঞ্জুক চাই চাই এতিয়া আমি খানা খাই মেলি আকৌ সকলোৰে লগত ইণ্টাৰেক্ট কৰিলোঁ সেই তেতিয়া যাক যাক লগ নাপালে সকলোৱে আকৌ লগ কৰিলে আৰু সকলোকে লগ পাই বহুত ভাল লাগিলে আৰু ভাল লাগে এই মৰমবোৰ আৰু সেই মৰমবোৰৰ কাৰণে যেন আজি লীনা মিলিৰ ইউটিউব চেনেলটো আপোনালোকৰ এই মৰমবোৰৰ বাবে আগবাঢ়ি আহিছে আৰু সকলোকে বহুত বহুত ধন্যবাদ অৰ্গেনাইজাৰ বাই বাই বহুত ভাল লাগিলে আৰু বহুত ধুনীয়াকৈ পাতিছে মিছিং ইউটিউবাৰ সমিট আৰু নেক্সটটো যেতিয়া হ'ব আৰু ডাঙৰকৈ হ'ব লাগে বুলি ভাবোঁ আৰু আমাৰ মিছিং ইউটিউব কমিউনিটিটো যেন আৰু এনেদৰে ডাঙৰ হৈ গৈ থাকে আৰু আগলৈ যেন আৰু ইয়াতকৈ ডাঙৰ হ'ব তাৰে কামনাৰে আৰু লীনাবাক চাই মেলি বহুত ইউটিউবাৰ ওলাইছে আৰু ওলাই থাকক একচুৱেলি ৰঞ্জুক চায়ে বহুত ওলাইছে সঁচা কথা ক'বলৈ গ'লে আমাৰ মিছিংসকল সমাজৰ প্ৰথম ইউটিউবাৰ ৰঞ্জু মিলিয়ে আছিলে 2020 চনৰ নতুন বছৰৰ পৰা ষ্টাৰ্ট কৰিছিলে এতিয়া অকণমান কমি গৈছে এতিয়া মানে আজিকালি মিছিং সমাজৰ এক্টৰ হয় আজিকালি ইউটিউবাৰ নহয় এক্টৰ ডিৰেক্টৰ হেল্ল' কিউট ছোৱালীজনী কাৰণ গৈ আছোঁ এতিয়া ইমান হেভি বৰষুণ দিছে নহয় ৰাস্তাই দেখি পোৱা নাই দবা খুন্দা বৰষুণ